পেনশনৰ টকাকেইটা একাউণ্টত সোমাব নে নাই ভগৱানেহে জানে। তইনো সেই চিলাই মেচিনটো ঘূৰাই ঘূৰাই কিমান টকা আনিবি অ? আপোনাক কিমানবাৰ কৈছো যে মোৰ বিষয়ে ইমান ভাবিব নালাগে। তেওঁক পইচা দিব নোৱাৰা বুলি ক'লে ডাইৰেক্ট গুলিয়াই দিব। তেনেহ'লে মই কি কৰিম? মই কমলক বিজনেছ শিকাবলৈ আহিছো। কোন হয় আপুনি? মই ডাৱৰ। আপোনাৰ নাম যিয়ে নহওক লাগিলে কিয় আহিছে ইমান ৰাতিখন হেতু কওক। আপুনি কিন্তু সকলোৰে লগত ধেমালি কৰিব নোৱাৰে। ধেমালি কৰিবলৈ হ'লে আপুনি মানুহজনক ভাল পাবই লাগিব। একো নহয় দৈ মোৰ।